নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলটিলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি কথা পাতিম তামোলৰ বেমাৰৰ বিষয়ে আৰু সেই বেমাৰবিলাক আমি ঘৰুৱাভাৱে কেনেকৈ ভাল কৰিব পাৰোঁ আৰু সেই বেমাৰবিলাকনো কি কি সেই গোটেইখিনি আমি জানিম আৰু কেনেকৈ ভাল কৰিব লাগে সেইখিনিও মই আজি আপোনালোকক অকণমান শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। কি হয়, যেতিয়া আপোনাৰ তামোলৰ মানে কি ভালকৈ লাগিব ধৰে তেতিয়াই বেমাৰটো আহে আৰু তেতিয়া বেমাৰটো আহিলে গোটেই মানে কি বাগানখনে চাফা কৰি দিয়ে আৰু বেমাৰটো হৈছে আগটো মানে কি শুকাই যায়, গেলি যায়, লাহে লাহে মানে কি পাতবিলাক গোটেইখিনি শুকাই পেলাই এটা সময়ত মানে কি গোটেইখিনি নষ্ট হৈ যায়। তো এনেকৈ বেমাৰবিলাক মানে কি গোটেই বাগানখনে চাফা কৰে। এই গছডাল আপোনালোকে দেখিছে, এই গছডালো বেমাৰত ধৰিছিল, কিন্তু আমি ঘৰুৱাভাৱে এটা উপায় লৈ পেলাই এইখিনি ঠিক কৰিবলৈ সমৰ্থ হৈছোঁ, মানে ভাল কৰিব সক্ষম হৈছোঁ। তো এই বেমাৰটো আপোনালোকে যদি দেখে বাগানত তেতিয়াহ'লে বহুতে কি কৰে গছডাল কাটি পেলাই যাতে বেলেগ এটা গছত এই বেমাৰটো মানে সংক্ৰমিত নহয়। তো আজি মই আপোনালোকক এটা ঘৰুৱা দিহা দিম, ঘৰুৱা দিহা পৰামৰ্শ বুলি ক'ব লাগিব, আৰু সেই কামটো যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকৰ বাগানখনো বাচি যাব, লগতে আপোনাৰ যিকেইডাল বেমাৰত মানে কি সংক্ৰমণ হৈছে বা বেমাৰত পৰি আছে সেইজোপাও মানে কি ভাল কৰিবলৈ সক্ষম হ'ব। তো ইয়াতে কোনো ধৰণৰ ৰাসায়নিক বা কোনো ধৰণৰ মানে কি চাইণ্টিফিকেলি কোনো বেমাৰ এইটো ভাল কৰা মই আপোনালোকক টিপছ নিদিওঁ, এইটো হৈছে ঘৰুৱা টিপছ। তো এই ঘৰুৱা টিপছটো হৈছে আপোনাৰ যেতিয়া আপোনাৰ গছত এই বেমাৰটো দেখা দিয়ে, বেমাৰৰ নামটো নাজানো দেই কি বেমাৰ হয়, তো গুগলত চাৰ্চ কৰিলে হয়তো বেমাৰটো গম পাম। তো যেতিয়া আপোনাৰ বাগানত এই বেমাৰটো দেখা দিয়ে তেতিয়াই আপুনি কি কৰিব, এই তলত একেবাৰে তলত আপুনি এনেকৈ সূতা কৰি দিব। দেখিছে আমাৰ এনেকৈ সূতা কৰি দিছে, এইটো ময়ো কৰা নাছিলোঁ, এইটো মানুহ এজনে মানে কি আমাক হঠাৎ এনেকৈ বেমাৰ দেখি পেলাই কৈছে যে এইটো সূতা কৰি দিয়ক, সূতা কৰি দিলে আপোনালোকৰ গছখিনি বাচি যাব। এই বেমাৰটো একেবাৰে মানে কি সহজভাৱে আহি গোটেই মানে কি নষ্ট কৰি দিয়ে বাগানখনে। তো এই বেমাৰটো দেখা দিলে আপোনালোকে গড়ত এনেকৈ সূতা কৰি দিব, ইয়াতে একদমবাৰে দুৰ্গন্ধময় মানে কি এইটো ক'লা ক'লা এইটো ওলাই আহিব। ওলাই আহি পেলাই যেতিয়া আপোনাৰ এইখিনি চাফা হৈ যাব তেতিয়া আপোনাৰ গছটো আপোন আগৰ দৰে ধুনীয়াকৈ বাঢ়িব আৰম্ভ কৰিব, ভাল হৈ যাব। তো এনেকৈ আপোনালোকে বাগানখন বচাব পাৰিব, কিন্তু ফুটা এনেকৈ কৰি দিব লাগিব। যেতিয়াই ফুটা কৰি দিব তেতিয়াই আপোনালোকৰ মানে গছৰ মানে মাজৰ পৰা একেবাৰে দুৰ্গন্ধময় এনেকৈ পানী ওলাই আহিব, সেইখিনি যদি ওলাই শেষ হৈ যায় তো আপোনাৰ গছখিনি বাচি যাব। এইটো হ'ল আমাৰ ঘৰুৱা মানে কি এইটো টিপছ। এই টিপছটো আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ বেমাৰ হোৱা মানে কি এনেকৈ আগটোত মানে গেলি যোৱা বেমাৰটো আপুনি ভাল কৰিবলৈ সক্ষম হ'ব। তো আপোনালোকে চাওক, এইটো একেবাৰে শুকাই গৈছিল, এইখিনি গালবিলাকতো দেখিছে শুকাই গৈছিল। তো এতিয়া বহুত ধুনীয়াকৈ মানে কি আৰু কুমলীয়া পাত ওলাই গৈছে। তো এইটো ভাবিছিলোঁ আমি শেষেই হ'ল, কিন্তু শেষ নহ'ল, এইটো মানে কি এতিয়া আকৌ নতুনকৈ আৰু ধুনীয়াকৈ পাত ওলাইছে, কুমলীয়া পাত ওলাইছে। এইটো চাওক ধুনীয়াকৈ পাত ওলাইছে। তো আপোনালোকক মই আপডেট দি থাকিম, হয়তো আপোনালোকে বিশ্বাস নকৰিব পাৰে এই গছটো, আৰু কমচে কম মই দুমাহমান পিছত আপোনালোকক দেখুৱাম যে এই গছৰ পৰা আপুনি গছটো মানে কি মোৰ মৰি গ'ল নে বোলে আৰু বেছি ভাল হৈছে। তো মই ইয়াতে আকৌ গোটেই চাৰিও ছাইডত মানে খান্দি পেলাই ধুনীয়াকৈ গোবৰ সাৰ মই প্ৰয়োগ কৰিম। এতিয়া গোবৰ সাৰতকৈ আৰু ওপৰত মানে কি সাৰ নাই, জৈৱিক সাৰ। তো ইয়াতে মই ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰোঁ, ইয়াতে মই গোবৰ সাৰ ব্যৱহাৰ কৰিম চাৰিও ছাইডত। মানে কি এইখিনি দেখিছে, এইখিনি মানে কি প্ৰায় তিনি ফুট বহলকৈ মানে গাঁত খান্দিম, খান্দি পেলাই মই ইয়াতে গোবৰ সাৰ ব্যৱহাৰ কৰিম। তো গোবৰ সাৰ ব্যৱহাৰ কৰিলে এইখিনি গছ ধুনীয়াকৈ উঠিব। তো আপোনালোকক মই এটাই পৰামৰ্শ দিছোঁ আপোনালোকক যে যদি বেমাৰটো দেখা দিয়ে গছডাল কাটি নেপেলাব, এনেকৈ আপুনি গড়ত ফুটা কৰি দিব, তাৰপৰা যদি মানে কি দুৰ্গন্ধময় পদাৰ্থ যদি ওলাই আহিছে তেতিয়া বোলে গম পাব যে আপোনাৰ গছটোৰ ভিতৰত পচি যোৱাৰ দৰে হৈছে। যদি এইটো ফুটা কৰি দিয়ে তেতিয়া গোটেইখিনি ওলাই আহিব আৰু আপোনাৰ গছখিনি বাচি যাব আৰু আপোনাৰ বাগানখনো বাচি যাব। তো এইখিনি আছিল বন্ধুসকল, যদি আপোনালোকৰ এনেকৈ বেমাৰ দেখা দিয়ে এবাৰ ফুটা কৰি দি চাব,
ভাল হৈ যাব। তো বন্ধুসকল, ভিডিওটি শেষলৈ ধৈর্য সহকারে চোৱাৰ বাবে ধন্যবাদ।